কি কম মই, এতিয়া মোৰ ছোৱালীজনী যিটো আমাৰ বাবাৰীৰ আই চি ছাৰ, তেখেতে আহি পেলাই ষ্টেটমেণ্ট লৈছিল, মই সেই ষ্টেটমেণ্টখিনি ভিডিঅ' ৰেকৰ্ডিং কৰিছিল, মই নিজে উপস্থিত আছিলোঁ। যিটো ষ্টেটমেণ্ট দিলে সেইটো মোৰ একদম জ্বলি যায়, মই ক'ব নোৱাৰোঁ। তাৰমানে এনেকুৱা প্ৰগতি জাতীয় বিদ্যালয়ৰ পৰা আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে টৰ্চাৰ কৰিছে, বিভিন্ন ধৰণৰ ভাবুকি দিছে বুলি কৈছে, মোৰ ছোৱালীজনী কৈছে, মই কোৱা কথা নহয়। তাৰপিছত কৈছে তোমালোকক লালচেহী মাৰি স্কুলৰ পৰা ওলাই দিম, সেনেকৈও কথা কৈছে। এই আৱেগবিলাক সহ্য নকৰি পেলাই তিনিজন ছোৱালী, এতিয়া মই কি কম আপোনালোকক, মই ভাগৰি পৰিছোঁ, মোৰ সহ্য নহয়। মোৰ এটাই ছোৱালী, ছোৱালীজনীৰ বহুত সপোন আছিল মোৰ লগত, এই সপোন মোৰ ধূলিচাত হৈ গ'ল, মই কি কম আপোনালোকক, কওক। মানে সপ্তম শ্ৰেণীত অধ্যয়নৰত আছিল, তিনিগৰাকী কোন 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 শিক্ষকে নিৰ্যাতন চলাইছিল, কেনেধৰণৰ নিৰ্যাতন চলাইছিল? এতিয়া শিক্ষক শিক্ষয়িত্ৰী বুলি কৈছে, নামবিলাক কোৱা নাই, এনেকুৱা বাইদেউ আৰু ছাৰবিলাকৰ কথা কৈছে। মোৰ ছোৱালী আজি মৃত্যু হৈছে, আৰু এজন ছোৱালী মৃত্যু হৈছে, আৰু যাতে ভৱিষ্যতে এই নেক্সট জেনেৰেশ্যনটো আৰু এনেকুৱা মোৰ ছোৱালীৰ নিচিনা, তেওঁ ছোৱালীৰ নিচিনা মৃত্যুবৰণ নকৰে, সেনেকুৱা শিক্ষক শিক্ষয়িত্ৰীসকলে যাতে সজাগ সচেতন হয়। নহ'লে এনেকুৱা ঘটনা আজি সৰ্বশিক্ষাৰ লগত কিমান শিক্ষকসকলে মৰম চেনেহ দি শিক্ষক শিকাব লাগে, কিন্তু তেনেকুৱা মানসিক টৰ্চাৰ কৰি পেলাই এনেকুৱা কৰিছে, মোৰ ভাষা নাই ক'বলৈ, মোৰ এইটো কি কৰিব আপোনালোকে। আছে প্ৰাইভেট স্কুল আছিলে প্ৰগতি জাতীয় বিদ্যালয়, মাতৃও আছে, আমি মাতৃও দেখিছোঁ অতি কান্দি কন্দা কটা কৰে, ক'ব নোৱাৰো, মই কি ক'ব নোৱাৰো। স্কুলখনৰ বিৰুদ্ধে আপোনালোকৰ তৰফৰ আমি ল'ব লাগিব কিবা এটা যিহেতু ব্যৱস্থা ল'ব লাগিব, আমি এৰি নিদিওঁ, আমি এনেকৈ ভৱিষ্যতে আৰু বেয়া কৰিব, সিহঁতে দিয়া হৈছে, এজেণ্ট দিয়া হোৱা নাই, আমি ব্যৱস্থা কৰিম, আমি ব্যৱস্থা কৰিব দিয়া হোৱা নাই এতিয়ালৈকে। কিন্তু এছ পি ছাৰে তাতে উপস্থিত হৈছিল, আৰক্ষী অধীক্ষক, এতিয়া কেনেকুৱা তদন্ত কৰে আমাক অলপ, মানে যাতে এনেকুৱা নহয় সেই তদন্তটো কৰক স্কুলত, যাতে ভৱিষ্যতে মোৰ ছোৱালীৰ নিচিনা আৰু এজনী মীনা ৰবিদাৰ ছোৱালীজনীৰ নিচিনা এনেকুৱা যাতে ভৱিষ্যতে এই বস্তুটো যাতে নাহে, নদী এনেকুৱা হৈ থাকিলে হয়তো চিটুৱেশ্যনটো বেয়া হৈ যাব, মোৰ ভাষা নাই ক'বলৈ, মই কি কৰিম কি নকৰিম। সপ্তম শ্ৰেণীৰ অধ্যয়ন কৰা ছোৱালী, আপোনালোকৰ চেনেলৰ জৰিয়তে আমি এইটোৱে ক'ব বিচাৰোঁ প্ৰশাসনক, যাতে প্ৰশাসনে উচিত এইটো তদন্ত কৰি উচিত শাস্তি দিয়ে তেওঁলোকক, হ্যাঁ, যোনে দোষী, এতিয়া শিক্ষকে দোষী হওক বা এই বীজভাণ্ডাৰ দোকানীয়ে দোষী হওক, যোনে দোষী হওক, প্ৰশাসনে উচিত তদন্ত মৰ্মে তেওঁলোকক উচিত শাস্তি দিয়ে, এইটোৱে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি ৰাজ্য তৰফৰ। সেয়া আছিলে আত্মীয় আৰু ইতিমধ্যে নাছিমা প্ৰবীণৰ এয়া পৰিয়াল, তেওঁলোকে যিহেতুকে নিজৰ কন্যা সন্তানক হেৰুৱাই এনেদৰে আত্মবিবল হৈ পৰিছে, আৰু হয়তো আজি যি নশ্বৰ দেহ কিছু সময়ৰ পিছতে এই চিকিৎসালয়ৰ পৰা লৈ যোৱা হয়।